নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ কুন্দুলি। এটি টেষ্টি ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ। মই প্ৰথমে কুন্দুলিখিনি ভালদৰে ধুই মেলি এতিয়া কাটি লৈছোঁ। কাটি মেলি খৰাহীটোতে থৈ গৈছোঁ। আৰু এয়া কুন্দুলিখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই পিঁয়াজ এটা ধুই মেলি ধুনীয়াকৈ কাটি মেলি ল'লোঁ। কাটি মেলি প্লেটখনতে থৈ ল'লোঁ। আৰু বাতি এটাতে নহৰু আদা গুচাই লৈছিলোঁ। এইখিনি খুন্দনাত খুন্দি আনোগৈ। আৰু বিলাহী দুটা লৈছোঁ। বিলাহী দুটা ধুই মেলি এতিয়া কাটি লৈছোঁ। এতিয়া মই আলু এটা ধুনীয়াকৈ কাটি লৈছোঁ। আলুটো মই দীঘল দীঘলকৈ কাটিছোঁ। এতিয়া মই গেছতে কেৰাহীখন পাতি তেলখিনি ঢালি লৈছোঁ। তেলখিনি ঢলাৰ পাছত গৰম হোৱাৰ পাছতে মই জিৰা এচামুচ লৈছোঁ। জিৰা চামুচ দি লৈছোঁ। এতিয়া মই কাটি থোৱা আলুখিনি ইয়াতে অকণমান দেৰি ফ্ৰাই কৰি ল'ম। আলুখিনি অকণমান দেৰি ভজাৰ পাছতে কাটি থোৱা পিঁয়াজখিনি ইয়াতে ঢালি লৈছোঁ। লগতে বিলাহীকেইটা দি লৈছোঁ। এতিয়া মই গোটেইখিনি অকণমান দেৰি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভজাৰ পাছতে খুন্দনাত খুন্দি থোৱা নহৰু আদাখিনি ইয়াতে দি ল'লোঁ। নহৰু কেঁচা গোন্ধটো যোৱাৰ পাছতে মই ইয়াত কাটি থোৱা কুন্দুলিখিনিও দি লৈছোঁ। এতিয়া এইখিনি ভালদৰে সিজাই ল'ম। এতিয়া মই ইয়াতে হালধি অকণমান দি লৈছোঁ। সোৱাদ অনুযায়ী নিমখ অকণমানো দি লৈছোঁ ইয়াতে। ইয়াতে মই এতিয়া ধনিয়া পাউডাৰ এচামুচ দিছোঁ। লগতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমানো দি লৈছোঁ। এতিয়া মই ইয়াতে আমচুৰ পাউডাৰ অকণমান দি লৈছোঁ। এতিয়া এইখিনি অকণমানতে ঢাকি মেলি থৈ দিম ঢাকন এখন লগাই পিনি। আৰু এয়া অকণমান দেৰি পিছত ঢাকনখন খুলি চাইছোঁ। চাওকচোন ইমান ধুনীয়া ৰং হৈ গৈছে কুন্দুলি চব্জিকণ। এই চব্জিকণ হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এই ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।